Namaskar, moi Shemim aru apunalok sokoluke punorbar mor channelolai swagatam janaisu aru ajio egore ki otithi amontron kori anisu aru tekhet hoise apunalok sokolure sinaki egore ki khubei moromor janopriyo obhineta jubo projonmor mane khubei moromor buli kobo lagibo ajikale je eta khub janopriyo gitor majere nijor sinaki mane amar majole agbhai disil hetu hoise tumar ukhahote nilakahor khubei eta জনপ্রিয় গীত হেই গীতটোৱে ইতিমধ্যে প্ৰায় 22 লাখতকৈ অধিক সাগে মানুহৰ মানে মাজলৈ গৈছে গতিকে হে আমাৰ কাৰণে খুব ভাল লগা কথা আমাৰ লগত আছে আপোনালোক সকলোৱে চিনাকি মৰমৰ দীপজ্যোতি মহন্ত আছেন চালো কি খবৰ ভাল খবৰ ভাল আপোনাৰ ভাল ভাল তেওঁ লগত মই বহুত দিনৰ পৰা কথা পাতি আছিল হয়নে মই আসলে টাইম দিব পৰা নাছিল মানে হদাই থাকি যায় আৰু আসলে মানে ফলা টাইম তো নিমিলে আজি বুলি যাও মানে তেওঁ বহুত ব্যস্ত বহুত মানে ব্যাক টু ব্যাক মিউজিক্যাল ভিডিওর কাম কৰি আছে এটা নতুন কি সিরিয়ালৰ কাম কৰি আছে থাকে হয় কথা মাইছো বাৰ কি সিরিয়াল রেঙনি টিভিত আহিছে গুনগুন বুলি অতি সোনকালে আহিব আপোনালোকে চাব মানে মোক নতুন রূপ এটা তো দেখিব আর মোৰ কাৰণেও নতুন এটা অভিজ্ঞতা হৈছে আর যেনেকে মিউজিক ভিডিওত মৰম দি আহিছে ইয়াতো মৰম দিব বুলি আশা কৰিছো তোমাৰ উখাহতে আৰম্ভ কৰিব লাগিব এই কথা তোমাৰ উলিয়াবই লাগিব কাৰণ বহুত মানুহ এনেকুৱা থাকে এটা বহুত কষ্ট কৰি থাকে ন এক্টিং লাইনত নিজৰ কাম কৰাৰ কাৰণে মানে নিজকে এজন ভাল অভিনেতা হিচাপে দেখুৱাৰ কাৰণে বহুত কষ্ট কৰে তো এই ক্ষেত্ৰত তুমি নিজকে লাকি বুলি ভাবানে মই ভাবো মই নিজকে বহুত লাকি বুলি ভাবো আৰু লাক বস্তুটো আসলে বহুত মেটার করে কেতিয়াবা কষ্ট কৰি থাকিলেও কেতিয়াবা কিছুমান কাম নহয় আৰু এই ক্ষেত্ৰত মই ভাবো ভগৱানে মোক বহুতখিনি দিছে আৰু সেইটো কাৰণে চেষ্টা কৰিছো মানে যিখিনি সুবিধা পাইছো অন্তত সেই সুবিধাখিনি যাতে মই নিজৰ কষ্টৰ বলে আৰু ভালকে কৰি যাব পাৰো আগুৱাই লৈ যাব পাৰো গানটো কেনেকে সুবিধা পালে কাম কৰাৰ কাৰণে গানটো সুবিধা মানে মোৰ অভিনয় কৰাৰ মানে বহুত হেঁপাহ আছিলে একদম সৰুপা কোনোবা আছে নেকি বেকগ্ৰাউণ্ডত তেনেকে কোনো নাই বাৰু কিন্তু মানে বহুত হেঁপাহ আছিলে সৰুপা আৰু তোমাৰ উখাহত গানটো কেনেকে পালো বুলি মানে সেইটো আচলতে ধেমালিতে হোৱা বুলি ক'ব পাৰি মোৰ কাৰণে আচলতে বাৰ্থডে গিফ্ট টাইপ আছিলে গানটো মানে মোৰ দাদা চিৰণ মহন্ত তেওঁ মিউজিক কৰে তো আমি মানে সকলোৰে এটা হেঁপাহ থাকে কিবা এটা কৰাৰ যে এতিয়া ধৰক বহুত নতুন ল'ৰা ছোৱালী লাগি থাকে কিবা এটা কৰোঁ চবে মিলি কিবা এটা এনে কৰাৰ হেঁপাহ থাকে আমি আচলতে তেনেকৈ গানটো ষ্টাৰ্ট কৰিছিলোঁ এনেই বোলো যি হয় দেখা যাব কৰোঁ বুলি আৰু তেনেকৈ পিছত যেতিয়া ৰাইজে আদৰি ল'লে তাৰপিছত আমি মানে আমাৰ কাৰণে এইটো আচলতে সপোন সপোন নিচিনা হ'ল আচলতে যেন পটককৈ মানে গানটো যে ইমান মানুহে আদৰি ল'ব আমি তেনেকৈ একো ভবাই নাছিলোঁ আমি চবেই এটা চেষ্টা কৰিছিলোঁ কিবা এটা ৰাইজে আদৰি ল'লে তাৰ কাৰণে সদায় ৰাইজৰ ওচৰত এতিয়াও মই থেংক ইউ কওঁ সদায় আৰু আপোনালোকৰ কাৰণেই মই আছোঁ ইমান ধুনীয়াকৈ কৈছে মোক মই কৈছোঁ যে তুমি কথা বেছিকৈ কোৱা নাই কমকৈ কোৱা নাই বা মই মানে কথা কমকৈ কৈছে মই ক'লোঁ নাই কথা কমকৈ ক'লেও কথা নাই কিন্তু এই ভিডিঅ'টো আনকাট যাব মই কাট নকৰোঁ তো কিন্তু গানটো সঁচাকৈ ন ইমান বেছি ভাল লাগে সেই গানটো মানে এনেকুৱা নালাগে যে আজি 3-4 বছৰ হৈ গ'ল এনেকুৱা লাগে যে এতিয়া ৰিলিজ হ'ল নতুন নতুন লাগি থাকে এইটো সদায় মানে থাকি যাব যেন লাগে মানে গানটো কিছুমান গান থাকি যাব সদায় থাকি যায় আৰু সেই গানটোৰ লগত জড়িত অকল মই বুলি নহয় যোনখিনি জড়িত আছিলে প্ৰত্যেককে গানটোৱে কিবা নহয় কিবা এটা দিছে মানে সেই গানটোৰ জৰিয়তে বহুত যোন জড়িত আছিলে ধৰক মিউজিক কৰাৰ আৰু গানটোত মানে বহুতখিনি মানুহ জড়িত আছে বহুত মানুহ আৰু সেইখিনি মানুহৰ কাৰণে আজি চাগে মই ইয়াত এনেকৈ আছোহি ঠিক আছে আৰু তুমি ক'ৰ হয় মই তিনিচুকীয়া আৰু পঢ়া শুনা মই স্কুলিং তিনিচুকীয়াতে কৰা জাতীয় বিদ্যালয় তাৰপিছত ডিব্ৰুগড় জ্ঞান বিজ্ঞান হাই ছেকেণ্ডেৰী কৰিলোঁ তাৰপিছত কটনত ডিগ্ৰী কমপ্লিট কৰিলোঁ তাৰপিছত ডিগ্ৰী কমপ্লিট কৰাৰ পিছত এতিয়া ভাবিছোঁ নিজৰ সপোনটো লৈ দৌৰিছোঁ আৰু দেখা যাওক অ'কে যিহেতু তুমি ক'লা সপোনৰ পিছে পিছে দৌৰি আছা ন ভৱিষ্যতে তুমি অভিনয় কৰি যাম বুলি ভাবিছা নে কিবা আৰু বেলেগ ভাবিছা ব্যৱসায় বা চাকৰি কৰাৰ মন অসমত যদি চাবলৈ যাওঁ মানে দ্বিতীয় এটা অপশ্যন থকাটো জৰুৰী বুলি মই ভাবোঁ কিন্তু মানে আমাৰ যিটো ইণ্ডাষ্ট্ৰী এতিয়া লাহে লাহে গ্ৰ' হৈছে বাৰু আজিকালিও মানে বহুত সুবিধা আছে কিন্তু তথাপিও এটা দ্বিতীয় অপশ্যন থকাটো দৰকাৰী কিন্তু যিমানখিনি পাৰোঁ মই এই বস্তুটো সদায় লাগি যাম আৰু কাৰণ সপোনটোৱে সুখী যথোঁ আমি সেইটোৰ পিছত দৌৰিলে ধৰক বেছি নিজকে আৰু হেৰি কৰিব পাৰিম ঠিক আছে আৰু তুমি এইটো কথাও ক'লা যে ছেকেণ্ড অপশ্যন এটা লাগে কিন্তু তুমি এতিয়া এক্টিঙতে লাগি আছা নহয় জানো বেলেগ কথা ভবা নাই মানুহৰ এটা সময় থাকে নহয় যে সেই সময়খিনিত আমি জীৱন কিবা নহয় কিবা এটা কৰি ল'ব লাগে হয়নে
তো হেটুয়ে কথা এটা মই যদি হুদু অভিনয় কৰি পলাই তুমি যদি ভাবা যে পিছত বেলেগ এটা উপায় উলিয়াম যে পিছত বেলেগ এটা মানে ইনকামৰ পথটা উলিয়াই তে অভিনয় কৰি আছো তো তুমি এই মুহূৰ্তত কব পাৰিবা নেকি যে তুমি অভিনয় কৰি পলাই আজি পৰা 10 বছৰ লৈকে চলিব পাৰিবা হেতু আসলে নিজৰ ওপৰত মেটাৰ কৰে তুমি নিজকে কেনেকৈ আগু হৈ লৈ গৈছা হেতু বস্তু বেছি মেটাৰ কৰে আজি ধৰক মূলে বহুত বা গান বা কাম এনেকুৱা আহে কিছুমান গান ধৰক মোৰ কাৰণে নেগেটিভ হ'ব পাৰে সেই গান চুজ কৰাৰ ওপৰত কথা যি মই যদি দীঘলীয়াকৈ কিবা এটা ভাবিছোঁ মই সেই বস্তুটো এতিয়াৰ পৰা মেইনটেইন কৰিব লাগিব কাৰণ যদি মই খন্তেকীয়া বস্তুবোৰ কি হয় কেতিয়াবা ধৰক আজি মই কিবা এটা গান কৰিছোঁ বা কিবা এটা বস্তুৱে মোক আজি পটককৈ ছাকচেছ এটা পাইছোঁ কিন্তু সেই বস্তুটোৱে হয়তো মানুহ বহুতে সেই বস্তু বেয়া পাব পাৰে কিছুমান গান ধৰক কিছুমান থাকে সেইবোৰ পটককৈ জনপ্ৰিয় হয় কিন্তু সেই বস্তুটোৱে মোক হয়তো দীঘলীয়া যাত্ৰাত মোক সহায় নকৰিব সেইটো কাৰণে মই বহুত মানে বহুত চুজ কৰি কাম কৰোঁ বহুত ক্ষেত্ৰত মোক মানুহে বহুতে বেয়া পায় কেতিয়াবা না কৰি দিব লগা হয় কিন্তু মই নিজৰ কাৰণ আল্টিমেটলি নিজৰ কথাই ভাবিব লাগিব তো সেইটো কাৰণে দীঘলীয়া যাত্ৰাৰ কাৰণে যদি ভাবিছোঁ এতিয়া চাওঁ কিমান দূৰলৈকে আৰু এটা কথা তোমাৰ দাদা ত্ৰিনয়ন মহন্ত ত্ৰিনয়ন মহন্ত অ'কে বহুত মানে কথাত আমি লবি বুলি শুনা পাওঁ লবি চিষ্টেম আছে যে এটা ইণ্ডাষ্ট্ৰীত বলিউডৰে হওক বা আমাৰ ইয়াতেই হওক যদি আপোনাৰ চিনাকি আছে বা তোমাৰ চিনাকি যদি আছে তেতিয়াহ'লে তুমি কাম পাই গৈ থাকিবা মানে এটা লবি থাকে না চিনাকি এইবোৰ ইয়াকে কামটো দি থাকোঁ হয়নে তো তোমাৰ ক্ষেত্ৰতো এনেকুৱা হৈছে নেকি যে তোমাৰ দাদা থকাৰ কাৰণে এই ক্ষেত্ৰত বেছি মানে সুবিধা হৈছে কাম পোৱাত সুবিধা আচলতে মোক দাদাই ৰাস্তাটো দেখাই দিলে বুলি ক'ব লাগিব কাৰণ প্ৰথম যেতিয়া আমি গুৱাহাটীত একেলগে আছোঁ মোক গোটেই ষ্টুডিঅ'ৰ ওপৰত ঘূৰাই মেলি ফুৰে বা বস্তু কেনেকৈ ৰেকৰ্ডিং হয় মই গানৰ লগত গানৰ মানুহখিনিৰ লগত মই বেছিকৈ জড়িত গানো গোৱা নেকি গান নাগাওঁ বাৰু গানৰ মানে এনেকৈ ষ্টুডিঅ'ত আগতে ৰেকৰ্ডিং হোৱা গান এনেকৈ মানে মোক লৈ ঘূৰাই ফুৰাই শিকায় বস্তুবোৰ তাৰ তেনেকৈ কৰি কৰি আগ্ৰহটো আৰু বাঢ়ি গ'ল আৰু এই ইণ্ডাষ্ট্ৰীটো এনেকুৱা মানে চিনাকি লাগিবই আৰু চিনাকি থ্ৰুৱেদি বহুত কাম হয় সেইটো বস্তু আৰু আপুনি যিটো ক'লে লবি চিষ্টেম সেইটোৰ কাৰণে আমাক আমাৰ যেতিয়া তোমাৰ উশাহত গানটো হিট হৈছিলে তাৰপিছত আমি বহুত নতুন নতুন ছিংগাৰ আমাৰ ওচৰত কাম কৰিবলৈ আহিছে আমাক এজ এ টীম বিচাৰি আহিছিলে আৰু সেইটো কথা মই আগতেও কৈছোঁ বহুত ইণ্টাৰভিউত মানে তেতিয়া বহুতে কৈছিলে যে নেপটিজিম মানে একেলগে ইহঁতে এনেকৈ কাম কৰে কিবাকিবি আৰু সেই বস্তুটোৱে আমাক বহুত আচলতে দুখত পেলাইছে আমি আচলতে তেনেকুৱা মানুহে বিচাৰি আহিছিলে কাৰণে আমি কৰিছিলোঁ এটা গান ধৰক মানুহে আদৰি ল'লে তাৰপিছত আমাক তেনেকৈ বিচাৰিছিলে আমি জাষ্ট তেনেকৈ কাম কৰি গৈছিলোঁ আৰু সেইটোৱে সেইটো টাইমত মানে বহুত দুখ লাগিছিলে মানে মানুহে বহুত কথা কৈছিলে কিন্তু নীলদাই আমাক এদিন মানে বুজালে মানুহে কোৱা কথা কৈয়ে থাকিব তহঁতি নিজৰ কামটো কৰি যায় কামটোৰ জৰিয়তে নিজক প্ৰুভ কৰ কাৰণ আল্টিমেটলি মানুহে কামটো চাইহে হেৰি কৰিব তো সেয়াই আৰু আৰু যিটো লবি চিষ্টেম আৰু আজিকালিও যদি আমি চাওঁ চবেই কিন্তু গ্ৰুপ হৈ কাম কৰি আছোঁ চবেই একেলগে গ্ৰুপ হৈ কাম কৰি আছে আৰু সেই ইনপুটটো যিটো দিয়ে মানে গ্ৰুপ হৈ একেলগে তাৰ চাগে আউটপুটটো বেছি ভাল হ'লে মই তেনেকৈ ভাবোঁ ঠিক আছে একেলগে কাম ঠিক আছে বেচাৰটো বহুত ছিৰিয়াছ কথা সুধি আছোঁ ভয়ে খাই গৈছে বহুত ছিৰিয়াছ ভাবিছে কি ইমান কি কৰিব বোলে ঠিক আছে অকণমান এবাৰ বেলেগ কথা সুধোঁ তুমিতো বহুত কাম কৰিলা গানৰ কাম কৰিলা মই যদি সুধোঁ যে এনেকুৱা কোনটো গান যিটো গান তুমি সুখতো শুনিব পাৰা দুখতো শুনিব পাৰা তুমি অভিনয় কৰা গান মই অভিনয় কৰা তেনেকৈ মোৰতো প্ৰত্যেকটো গান মই নিজে কৰা প্ৰত্যেকটো গানেই প্ৰিয় নহয় প্ৰিয় নহয় সুখতো শুনিব পাৰা দুখতো শুনিব পাৰা এনেকুৱা থাকে নহয় তেনেকুৱা আচলতে এটা গান কৰি দিবলৈ পটককৈ দিগদাৰ হয় আপুনি যেতিয়া সুখতো দুখতো বুলি ক'লে মই গান এটা কৰিছোঁ সুখতো দুখতো দুয়োৰে দুয়ো এনেকুৱা গান এটা আছে ঠিক আছে গানটো কৰাৰ পিছততো মানে মানুহে তোমাক চিনি পোৱা হৈ গ'ল ছ'চিয়েল মিডিয়াত মানে খুব খুব ভাইৰেল হৈছে না গানটো এতিয়াও বহুত বেছি মানুহৰ জনপ্ৰিয় মই নিজেও শুনো সঁচা কথা ক'ব গ'লে বহুত চাগে ছোৱালীৰ প্ৰপ'জল আহিছে মানে আচলতে বহুতে এনেকৈ লগ কৰিব বিচাৰে বা মানে সৰু সৰু পোৱালীবোৰ মোক সৰু ল'ৰা ছোৱালীবোৰে বহুত বেছি ভাল পায় মানে মই যেতিয়া মেছেজবোৰ পাই থাকোঁ মানে ইনষ্টাগ্ৰাম এনেকুৱা আৰু বহুতে মানে লগ কৰিব আহিছে মানে এনেকৈ কয় লগ কৰিব বা মই এই ৰেঙনিত চিৰিয়েল কৰিব তাতো মানে এনেকৈ লগ কৰিব আহিছে গম পায় ক'ৰ পৰা কেনেকৈ গম পায় নাজানো কিন্তু আহে আচলতে ভাল লাগে আৰু মোৰ এটা বৰ ধুনীয়া ইঞ্চিডেণ্ট আছে যেতিয়া জানমণিখন শ্বুট কৰি আছিলোঁ মই চতিয়াত তেতিয়া সৰু ছোৱালী এজনী মানে আমাৰ বৰ ডাঙৰ ছিকুৱেঞ্চ গানৰ ছিকুৱেঞ্চ এটা চলি আছিলে তাতে ফিল্ডত সৰু ছোৱালী এজনী আহি মানে মোলৈ কিবাকিবি লৈ আহিছে আৰু তাৰপিছত ধুনীয়াকৈ আহি মানে তাই সাৱটি ধৰি মানে মোক কান্দি দিছে মই মানে তেতিয়া মানে ভাবিছোঁ মানে মানুহে মানে এনেকৈও ভাল পায় যে মানে আৰু সেইটো কাৰণে নিজকে লাগে ইমান দায়িত্ব আছে মোৰ ওপৰত যাতে মানে সেই মানুহখিনি যাতে কেতিয়াও নিৰাশ হ'ব নালাগে আৰু সেইটোৱে কথা
কেনেকুৱা লাগে ন তেতিয়া যদি আহে এজন অনুৰাগীয়ে যেতিয়া থাকে থাকে না সেইটোৱে বস্তু আৰু আসলতে আমাৰ কাৰণে হে মৰমটোৱে ৰাইজৰ মৰমটোৱে আমাৰ কাৰণে মেইন আৰু এটো কাৰণে কাম কৰি থকা এটো কাৰণে কাম কৰি থকা হাইদে মই ভাবিছো হা ইয়াও ইমান ধুনীয়া ধুনীয়া কাম কৰে খাটো ধুনীয়া আছে ডেফিনেটলি সোৱালীটো মেছেজ আহিব হয়নে নহয় আৰু কেতিয়াবা নিগা হৈছে নেকি ধৰাচোন তুমি এনেই বৰ হৈ আছা কি কৰো কোনোবা আগত তোমাক মেছেজ কৰিছে তাহাঁতক তুমি ইচ্ছা কৰি মেছেজ কৰিছে তেনেকুৱা হৈছে নেকি তেনেকুৱা মই আচলতে যেতিয়া ফ্ৰী হওঁ মই কিন্তু চবকে মানে মেছেজ ৰিপ্লাই দিবলৈ ট্ৰাই কৰোঁ মানে মই এটা টাইমত আচলতে মানে বহুতে ভাবে মানে এটিটিউড দি মেছেজ নিদিয়ে এনেকৈ বুলি ভাবে কাৰণ মানে মেছেজ আহি থাকে সঁচাকৈ আৰু যেতিয়া মই ফ্ৰী পাওঁ মই চবকে ৰিপ্লাই কৰিবলৈ ট্ৰাই কৰোঁ কাৰণ চবৰে এটা অপিনিয়ন থাকে ন কি বা ভাবে মোক মই সেইখিনি বস্তু জানিবলৈ আচলতে চেষ্টা কৰোঁ মানে মানুহে মোক চিনি পাব লাগে মানে মানুহৰ আগত আহিব লাগে মই এই বস্তুটো আৰু মানে নিজকে মানে টিভিত দেখাৰ চোৱাৰ হেঁপাহটো মানে বহুত আছিলে আৰু এক্টিং শিকিছিলা নেকি ক'ৰবাত এক্টিং তেনেকে শিকা নাই বাৰু দেৱশ্ৰী বা লগত কাম কৰিব পৰা মানে সুবিধাটো পাইছিলো এতিয়া আৰু মোৰ কাৰণে মানে তেওঁলোকক সদায় দেখি থাকো ন টিভিত বা গানত এনেকে আৰু মই এতিয়াও সেইটো বস্তু আছে কিন্তু এতিয়াও মই যদি বহুতৰ লগত কাম কৰি থাকো মই মানে এতিয়াও যদি কাৰোবাক দেখো মানে সেই ফেন মমেণ্ট বা কিবা এটা এতিয়াও সকলোৰে কাৰণে আছে দেখিলেও মানে এতিয়া তেওঁলোক দেখি থাকো ন মানে মই লাগিলে একেলগে কামো নকৰোঁ যি হওক আৰু মই যেতিয়া মানে গান এটা কৰাৰ আগত বা আজি যোনসকল হিৰোইন থাকে মইতো বহুত সৰু ল'ৰা মানে এতিয়া বহুতখিনিৰ লগত কৰিব লগা হয় ডাঙৰ ডাঙৰ আছে তাৰপাছত সেইটো কৰিবৰ কাৰণে মই মানে তেওঁলোকৰ ভিডিঅ'বোৰ পৰা চাই মেলি যাওঁ আগতে মানে কেনেকৈ কি কৰোঁ নিজকে তেনেকৈ প্ৰিপেয়াৰ কৰোঁ আৰু এতিয়া জানমণি কথা সুধিব লাগিব ন ইমান ধুনীয়া মানে গান কৰাৰ পিছত এইটো মই সেইটো কাৰণে তোমাক তুমি বহুত লাকি হয় মই সেইটো মই নিজকে সেইটো ভাবোঁ মানে লাকি ভগৱানে মানে বহুতখিনি দিছে আৰু কাৰণ বহুতে ইমান কষ্ট এটা যদি মই গান পালোঁ এটা যদি মই ভাল হিট গান পালোঁ এনেকুৱা বহুতো সপোন থাকে নহয় তো তেনেস্থলত তুমি পাইছা জানমণি কথাটো মই ক'ব লাগিব ন কেনেকৈ চান্স পোৱা হৈছিল জানমণি জানমণি চান্স পাইছিল আচলতে মোৰ তোমাৰ কথাত গানটো চাই যিজন ডিৰেক্টৰ বিষ্ণুজ্যোতি হেন্দিক তেওঁ মোক ফোন কৰিলে যে তোমাক লগ পাব বিচাৰোঁ আৰু এনেকৈ অফিচত মাতি আমাক এনেকৈ অডিশ্যন চডিশ্যন লৈছে বহুদিন অডিশ্যন লৈ চাইছে মানে প্ৰথমতে চিনেমা হলত ৰিলিজ দিয়া কথা আছিলে চিনেমাখন তাৰপিছত সেই লকডাউন হৈ যোৱাৰ কাৰণে পিছত মানে অতিথিত ৰিলিজ দিলে আৰু ঠিক আছে তোমাৰ মানে এতিয়া মই যদি কেনেকুৱা ধৰণৰ কাম কৰি ভাল লাগে বা কেনেকুৱা ধৰণৰ কাম কৰাৰ ইচ্ছা আছে কেনেকুৱা ধৰণৰ মইতো যিটো ৰোমেণ্টিক গানবোৰ কৰি বেছি ভাল পাওঁ আৰু মানুহটোৱে মানে তেনেকুৱা ন বাকী সদায় মানে এতিয়া অলপ চেলেঞ্জিং হ'লে বস্তুটো ভাল লাগে ধৰক অলপ বেলেগ কিবা এটা যদি কৰিব পাৰোঁ কেতিয়াবা মানে মানুহে কমেণ্টত কয় যে ই একেধৰণৰ কামেই কৰি আছে আচলতে এতিয়া ডিৰেক্টৰজনে যদি মোক তেনেকৈ কৰায় বা গানটো তেনেকৈ বিচাৰিছে সেইটো আচলতে বহুতে কয় মানে ই কেলে এনেকুৱা কৰি আছে কিন্তু তেওঁ যেনেকৈ কৰাব আমি তেওঁৰ আণ্ডাৰত কৰি থাকোঁ ন তো সেইটো কাৰণে তেনেকুৱা কৰিব লগা হয় কিন্তু মই সদায় মানে অলপ যদি বস্তুটো বেলেগ টাইপৰ হয় বেলেগ কিবা কৰিব পাৰোঁ তেতিয়া ভাল লাগে আৰু এইবাৰ যিখন চিৰিয়েল কৰিছোঁ তাত আচলতে একদম বেলেগ ৰূপত দেখিব পাব মানুহে এমাহ দুমাহ সময় আছে এতিয়া আচলতে চলি আছে এতিয়া নতুন দুখনমান ষ্টাৰ্ট হৈছে আৰু সেই এখনমান শেষ হ'লে এনেকৈ লাহেকৈ ষ্টাৰ্ট হ'ব ভাল হওক মানে চিৰিয়েলখন আৰু ভাল হ'ব এনে তোমালোক আছে মানুহে চাবই আৰু মানুহে চাব গুণগুণ ন গুণগুণ আহিছে মই পষ্টত পাইছো চাগে দি আছে পাইছো হয় দিয়া ঠিক আছে এটা ছ'চিয়েল মিডিয়াৰ কথা সুধিছো মই অকণমান হা ছ'চিয়েল মিডিয়াত এক্টিভ থাকিবই লাগিব তোমালোক মানে নতুন যিহেতু কিমান এক্টিভ থাকা এক্টিভ থাকা মই ইনষ্টাগ্ৰামতো বহুত এক্টিভ মানে আচলতে সেইটোৱে আমাৰ এটা পথ ৰাইজৰ লগত কানেক্ট হৈ থকাৰ আৰু আজিকালি ছ'চিয়েল মিডিয়াৰে যুগ বুলি ক'ব লাগে গোটেই চবফালে যি হয় ছ'চিয়েল মিডিয়া আৰু আজিকালি ছ'চিয়েল মিডিয়া বা ইনষ্টাগ্ৰামটো এনেকুৱা হৈ পৰিছে ধৰক যিটো প্ৰফাইল নিজৰ বায়'ডাটা বুলি কয় যে সেই বস্তু তাতে মানে নিজৰ কি কাম কৰে মানুহে জাজ কৰে আৰু
ইনস্টাগ্রাম বা এনেকুৱা বস্তুটো কি হয় গোটেই বস্তুটো নিজৰ হয় ন একদম পাৰ্চনেল তো সেই বস্তুটো মই নিজক শ্বকেচ কৰিব পাৰোঁ মই কেনেকৈ কি ভাল পাওঁ কি বা মানুহে তাৰ পৰাই জানে আৰু সেইটোৱে জৰিয়া মানুহৰ লগত কানেক্ট হৈ থকাৰ ঠিক আছে তোমাৰ এই যে এক্টিং কেৰিয়াৰটো কৰিলা তাৰ মাজত বহুত কাম কৰিলা এতিয়ালৈকে গান কৰিলা চিনেমা কৰিলা কেতিয়াবা থিয়েটাৰতো যাবা গম পাওঁ গতিকে এই কেতিয়াবা এনেকুৱা আহি যায় ন আমাৰ মানুহৰ জীৱনত কাম পাই আছোঁ কৰি আছোঁ কেতিয়াবা ঘপকৈ মানে ডিপ্ৰেশ্যন আহি যায় কেতিয়াবা কাম মানে এক মুহূৰ্তত যদি কাম নোহোৱা হৈ যায় কি হ'ব এতিয়া এনেকুৱা ডিপ্ৰেশ্যনত আহি যায় ন তোমাৰ এনেকুৱা হৈছে নেকি সেইটো হয় ডিপ্ৰেশ্যনটো মানে য'ত মানে হেৰি আছে ডিপ্ৰেশ্যনটো থাকিবই মানুহৰ জীৱনত ডিপ্ৰেশ্যনটো থাকেই কাৰণ বহুত ক্ষেত্ৰত মানুহে কেতিয়াবা কিছুমান কমেণ্ট কৰি দিয়ে যিটো বস্তু পটককৈ আমাৰ মনবোৰ কোমল থাকে ন পটককৈ ধৰক লাগি যায় আচলতে আৰু সেই বস্তুটোৱে আচলতে সহায়হে কৰে আগবাঢ়ি যোৱাত কেতিয়াবা সেই টাইমটো অহাৰ পৰা আচলতে কেতিয়াবা বেয়া দিনৰ পিছতেতো ভাল দিন আহে ন সেইটো কথাই আৰু তেনেকৈ চাওঁ কি কৰি যাব পাৰি আৰু বাকী ঠিক আছে এতিয়ালৈকে মানে বহুত আৰ্টিষ্টৰ লগত কাম কৰিলে ন কাৰ লগত কাম কৰি বেছি ভাল লাগিছে মানে বহুত শিকিব পাৰি প্ৰত্যেকজনৰ পৰা বেলেগ বেলেগ শিকিব পাৰি তাৰ ভিতৰত এজন স্পেচিয়েল থাকে যে অমুকৰ পৰা মই কিন্তু এই কথাখিনি বহুত মানে ভাল কথা শিকিলে থাকে নহয় আচলতে চবৰ পৰা প্ৰত্যেকৰ পৰাই কিবা নহয় কিবা এটা শিকিব পাৰি এতিয়া এজন মানুহকতো মই ক'ব নোৱাৰোঁ কেতিয়াও কাৰণ চবৰে এটা নিজৰ নিজৰ এটা পাৰ্চনেলিটি থাকে তেওঁৰ পৰা এটা মই বেলেগ এটা বস্তু শিকিলোঁ বা আন এজনৰ পৰা বেলেগ এটা বস্তু শিকিলোঁ আৰু আজি মই এক্টিং ক'তো শিক্ষা লোৱা নাই আৰু সেই বস্তুখিনি সেই চাৰিওকাষৰ মানুহখিনিয়ে মোক শিকাইছে ধৰক তেওঁলোকৰ পৰা শিকি তেওঁলোকক দেখি তেওঁলোকে মোক আজি কিবা এটা মই ভুল কৰিছোঁ তেওঁ সেই বস্তুটো শিকাই দিছে আৰু সেয়াই ধুনীয়াকৈ কৈ দিয়ে সেয়া আৰু থিয়েটাৰ যাবা থিয়েটাৰ সপোন আছে কিন্তু এতিয়ালৈকে আচলতে বহুত টাইম আছে সেইটো কাৰণে মই নিজক আচলতে প্ৰিপেয়াৰ কৰিব লাগিব এতিয়াতো শিকিবলগীয়া বহুত আছে আৰু সেই বস্তুটো এটা বৰ বেলেগ এটা বস্তু ডাঙৰ ভাষ্ট বস্তু এটা সেইটো কাৰণে নিজক প্ৰিপেয়াৰ কৰি কাৰণ ৰাইজৰ লগত ডাইৰেক্ট কণ্টেক্ট হয় সেই বস্তুটো থিয়েটাৰ বস্তুটো সেইটো কাৰণে যদি মই প্ৰিপেয়াৰ হৈ নাযাওঁ তো সেই বস্তুটোৱে কিমান গান কৰিলে এতিয়ালৈকে গান 50-60টামান কৰিছোঁ ইমানো বেছি কৰা নাই মই ভাল কৰিছা নাই আচলতে মই গানৰ ক্ষেত্ৰত মানে বহুত চুজি মানে এতিয়া সেইটো ক'লো ন বহুতে মানে বহুত ক্ষেত্ৰত বেয়া পায় মই এতিয়া মানে না ক'বলগীয়া হয় আৰু মই ভাবোঁ মানে যিটো গানত যদি মই মোৰ নিজৰ গান হৈ যাব ন সেই গানটো যদি মই কিবা এটা গানৰ লগত ইনভল্ভ হৈছোঁ আৰু সেই গানটোত যদি মই নিজে ফিল পোৱা নাই বা কিবা এটা কেতিয়াবা কিছুমান গান ভাল নালাগিব পাৰে হয়তো বেলেগ এজনে সেই গানটোত বেছি ভাল কৰিব পাৰে মই সেইটো বস্তু দিব নোৱাৰিব পাৰোঁ তো তাতকৈ মানে মই সেই গানটোৰ লগত জড়িত হোৱাতকৈ মানে মই যিটো ভাল লাগিল আৰু বহুত কথা পাতিলে এতিয়া মানে কেইটামান হেৰি কথা পাতোঁ আৰু শ্বৰ্টকাট কথা পাতোঁ আৰু কাৰণ গম পাইছোঁ তেওঁ নাৰ্ভাছ হৈছে বহুত কিনে আৰু মই নিজেও হৈছোঁ কাৰণ ইমান মানে যেতিয়া কথা কম কোৱা মানুহ লগ পাওঁ তেতিয়া ভাবোঁ যে কি সুধিম কাৰণ নেক্সট কুৱেশ্যনটো সোধালৈকে ইমানো কুৱেশ্যন নাথাকে নহয় হয় নাই দীপজ্যোতিৰ মোবাইলত হয় নাই এনেকুৱা কি কি এপছ আছে যিকেইটা মানে এপছ মানে নোহোৱাকৈ চলিব নোৱাৰে এপ্লিকেশ্যন ইনষ্টাগ্ৰাম হোৱাটছএপ ইউটিউব সেইকেইটাই আৰু সেইকেইটাই চলি থাকিব আৰু ঠিক আছে আৰু আজৰি সময়ত কি কৰে আজৰি সময়ত খুব চিনেমা চাওঁ মই কথা নাপাতা কাৰো লগত নহয় ওলাই চাওঁ বা কেতিয়াবা ওলাই যাওঁ কোনোবা বন্ধু বান্ধৱীৰ লগত কথা নাপাতা নেকি সেইটো পাতো আৰু কিন্তু তথাপিও এনেকুৱা স্পেচিয়েল থাকে ন মানুহৰ যাৰ লগত কথা পাতিব পাৰি তেনেকুৱা আছে বাৰু আছে নে নাই মানে সেয়া কমেণ্ট কৰিব মই আছো তুমি মোৰ কথা কিয় কোৱা নাই নাই মনৰ কথা পাতিবলৈ বহুত ধৰক থাকে আৰু আছে আৰু আছে আৰু একো নাই তোমাক ভাল পোৱা মানুহ এনেও ভাল পাবই চবে ভাল পাই থাকিলে হ'ল পম্পি লাষ্ট চাৰ্জ একচুৱেলি এই কুৱেশ্যনটো মোৰ নহয় মই আপোনালোকে কৈছোঁ পম্পিৰ হয় মোৰ নহয় তাই মোক চাজেষ্ট কৰিছে এইটো সুধিব লাগে বুলি কৈছে আৰু ঠিক আছে এনেই ধেমালি কৰিলোঁ দেই তোমাৰ এতিয়া ডিগ্ৰী কমপ্লিট কৰাৰ পিছত মানুহৰ এনেকুৱা থাকে ন চাকৰি কৰিম তুমি কৈছা এক্টিঙৰ পিছত চাকৰি কৰিম মানে কিবা এটা অপশ্যন আছে তথাপিতো এনেকুৱা কেতিয়াবা মন যেনে চাকৰি এটা যদি পালোঁ হয় জীৱনটোত চাগে আৰু বেলেগ হ'লে ইচ্ছা জানে কেতিয়াবা মোৰ চাকৰি কৰাৰ হেঁপাহটো নাই একদম সৰু পাই নাই চাকৰি কৰিবলৈ মানে একদম ইচ্ছা নাই লাগে হয়তো কৰিলে ব্যৱসায় বা এনেকুৱাত যদি যাওঁ এইটো দেখা যাব সময় ক'ত লৈ যায় কিন্তু চাকৰি কৰাৰ ইচ্ছা বাৰু এতিয়ালৈকে ভবা নাই ঠিক আছে বঢ়িয়া ভাল ল'ৰা আৰু তুমি নিজক কেনেকৈ মেইনটেইন কৰি আছা এতিয়া মানে ইমান ধুনীয়াকৈ যে ফিট ৰাখিছা কেনেকৈ নাই মই একদম তেনেকৈ একো হেৰি নাই নেচাৰেল নেচাৰেল মই যেনেকৈ থাকোঁ তেনেকুৱা সেইটো কথা নহয় এতিয়া ধৰক কেতিয়াবা মোৰ মানে সেইটো হেৰি নাই মানে ধৰক আমুকটো কমাই খোৱা এইবোৰ তেনেকুৱা একো নাই মানে যি পাইছোঁ মুঠতে লাইফটো এনজয় কৰি আছোঁ আৰু সময়ত মানে দেখা যাব কাইলৈ কি হয় ঠিক নাই ঠিক আছে এতিয়া এটা কুৱেশ্যন মানে এই কুৱেশ্যনটো মই প্ৰায় সোধোঁ তাৰপিছত মই এই অনুষ্ঠানটো মই খামৰিম
বহুত মানুহৰ যেতিয়া কেৰিয়াৰ এটা ষ্টাৰ্ট কৰা যায় ন এক্টিঙে হওক বা যিকোনো এটা মানে বেয়া অভিজ্ঞতা থাকে আৰু সেই অভিজ্ঞতাটোৰ পৰা মানুহে বহুত কথা শিকে কিন্তু হা তো তেনেকুৱা তোমাৰ কিবা এটা অভিজ্ঞতা যদি তুমি শ্বেয়াৰ কৰিব বিচাৰিবা যে মোৰ লগতো এনেকুৱা এটা হৈছিলে যিটোৰ পৰা মই বহুত শিকিলোঁ ভুল হ'বও পাৰে তোমাৰ হৈ থাকে না মানুহৰ লাইফত বেলেগ কিবা এটা সুধি ঠিক আছে হ'ব বাৰু ধেমালি কৰিলোঁ নাই আচলতে কি হয় জানা মই আপোনালোকেও জানে মই কোনো কুৱেশ্যন মানে হেৰি নহয় ইয়াক মানে আহালে কোনো কুৱেশ্যন মই নকওঁ যে এইটো সুধিম সেইটো সুধিম একো নকওঁ সেইটো কাৰণে মানে ইয়াক যদি কওঁ যে তেওঁ সেই বস্তু ভাবি থাকিব এইটো এনেকৈ কওঁ খপকৈ যেতিয়া সুধি দিয়ে যে মানুহৰ অকণমান হেৰি লাগি যায় হয়নে যিয়ে নহওক বাৰু বহুত বেছি ভাল লাগিল তুমি আহিলা আৰু বহুত সময় দিলা নাই মই আপোনাক ধন্যবাদ মই আচলতে বহুদিন টাইম দিব পৰা নাই কাৰণে মই দুখিত মানে ভাল লাগিলে আপোনাৰ লগত এনেকৈ কথা পাতি এইখিনি সময় আচলতে মানুহে কথা যেতিয়া মানে ইজনে সিজনৰ লগত কথাবোৰ শ্বেয়াৰ কৰা যায় তেনেকৈয়ে ধৰক ভাল লাগে শিকা আছে অঁ এতিয়া আপোনাৰ ধৰক মোৰ কথা সুধিলে বা আচলতে ৰাইজে বহুতখিনি কথা গম পালে আৰু এনেকৈ আপোনাৰ চেনেলটোৰ জৰিয়তে আকৌ এটা সুবিধা পাইছোঁ ৰাইজৰ লগত কানেক্ট হোৱাৰ মোৰ বিষয়ে জানিব আৰু কি কৰি আছোঁ নাজানো মানে নিজৰ ফালৰ পৰা চেষ্টা কৰি আছোঁ আৰু আশা কৰিছোঁ আহিবলগীয়া দিনবোৰতো মানে মৰম ভালপোৱা দি যাব সদায় আৰু কাৰণ আপোনালোকৰ মৰমবোৰে আমাৰ কাৰণে আশীৰ্বাদ সদায় এনেকৈ আগবঢ়াই লৈ যাব আৰু বাকী সদায় ভাল কাম কৰি যাবলৈ চেষ্টা কৰিম আগবাঢ়ি যোৱা থিয়েটাৰত যোৱা ভাল ভাল চিনেমা কৰা আৰু ৰ'বা আৰু কুৱেশ্যন এটা লাষ্ট কুৱেশ্যন মন কৰিছে মুম্বাই যাব ইচ্ছা আছে নাই মুম্বাইত গৈ কাম কৰাৰ সেইটো ভবা নাই মই ভাবোঁ নিজৰ জেগাটো আছে অসমতে ৰজা হৈ থাকোঁ তাতকৈ ইয়াতে যিমানখিনি পাৰো কৰোচোন বাকী সময়ে যত লৈ যায় ভগৱানে যদি আগবঢ়াই লৈ যায় ঠিক আছে আজিলৈ আহিছো নমস্কাৰ।